নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কে এডুকে চেনেলটোলৈ আজি আমি এই ভিডিঅ'ত অসম বিশেষ টেটৰ লগতে অসম পুলিচ এ বি ইউ বিৰ কাৰণে গণিত আলোচনা কৰিম গণিতৰ লখা গু আৰু গোসাউৰ ওপৰত আমি আলোচনা কৰিম আপোনালোকে যদি লখা গু আৰু গোসাউৰ বেচিক কনচেপ্টৰ বিষয়ে জানিবলৈ ইচ্ছা কৰে তেতিয়াহ'লে আমাৰ এটা চিৰিজ বনাই থৈ দিয়া আছে আপোনালোকে চাব ইয়াৰ লিংকটো আপোনালোকে আই বটনত পাব নহ'লে প্লে'লিষ্ট হিচাপে পাব তলত দিয়া থাকিব ডেছক্ৰিপশ্যনত আপোনালোকে চাই ল'ব আমি ইয়াতে এম চি কিউ আলোচনা কৰিম আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকেনটো প্ৰেছ কৰি দিব আপোনালোকে যদি গণিতৰ কিবা সমস্যা থাকে তেতিয়াহ'লে আমাৰ এই হোৱাটছএপ নম্বৰত পঠাই দিব আমি আমাৰ টেলিগ্ৰাম চেনেলত কিছুমান পি ডি এফ আপলোড কৰি থাকোঁ মাজে সময়ে আপোনালোকে টেলিগ্ৰামত গৈ কে এছ কে ডুকে চাৰ্চ কৰি কিনে জইন কৰিব তাতে আপোনালোকে মাজে সময়ে পি ডি এফ ফাইল পাব তাৰপিছত আপোনালোকে ফেচবুকত কানেক্ট হ'ব পাৰে আমাৰ লগত ফেচবুকৰ এটা পেজ আছে কে এছ কে ডুকে চাৰ্চ কৰিলে আপোনালোকে পাই যাব আপোনালোকে লাইক কৰি থ'ব এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰিম প্ৰথম প্ৰশ্নটো হৈছে টু স্কুৱেৰ টু কিউব টু টু ডিপৰ ফাইভ টু টু ডিপৰ টেনৰ লখাগু কিমান হ'ব ইয়াতে কি দিয়া আছে আমাৰ ভূমিটো একে দিয়া আছে ভূমি কি দিয়া আছে একে দিয়া আছে লখাগুৰ ক্ষেত্ৰত আমি কি ল'ম কাৰ আটাইতকৈ বেছি আছে কোনটো বেছি আছে পাৱাৰটো যাৰ বেছি আছে সেইটো হ'ব আমাৰ লখাগু ইয়াতে পাৱাৰ কাৰ বেছি আছে টু ট্ৰিটি পাৱাৰ টেন ইয়াতে পাৱাৰটো চবতকৈ বেছি হয় গতিকে লখাগু কোনটো হ'ব টু ট্ৰিটি পাৱাৰ টেনটো হ'ব ইয়াৰে লখাগুটো আৰু যদি গখাও সুধিলেহেঁতেন গখাও যদি সুধিলেহেঁতেন তেতিয়া কোনটো হ'লহেঁতেন যাৰ পাৱাৰ চবতকৈ কম সেইটো হ'লহেঁতেন অৰ্থাৎ টু স্কেয়াৰটো আমাৰ কি হ'ব গষাও হ'ব টু স্কেয়াৰটো কি হ'ব এইচ চি এফ হ'ব আৰু এলচিয়াম কোনটো হ'ব যাৰ পাৱাৰ বেছি আছে সেইটো হ'ব এলচিয়াম গতিকে আমাৰ এলচিয়াম কোনটো হ'ব টু টু টি বা টেন টু হ'ব এলচিয়াম অপশ্যন এটো হ'ব ইয়াৰে শুদ্ধ উত্তৰটো আৰু যদি আমাৰ ভূমি যদি বেলেগ বেলেগ থাকিলেহেঁতেন ছাপ'জ টু কিউব আৰু থ্ৰী স্কুৱেৰ এনেদৰে যদি থাকিলেহেঁতেন তেতিয়া দুটা পূৰণ কৰি দিব লাগিলেহেঁতেন এতিয়া টু কিউব আৰু থ্ৰী স্কুৱেৰ এই দুটাৰ এলচিয়াম এলচিয়াম কোন কি হ'ব আপোনালোকে এইটো কমেণ্টত জনাব এইটো আপোনালোকলৈ হোমক দিলোঁ আপোনালোকে ইয়াৰে উত্তৰটো কি হ'ব আপোনালোকে কমেণ্ট বক্সত জনাব নেক্সট আছে থ্ৰী টুটি পোৱাৰ মাইনাছ টু থ্ৰী টুটি পোৱাৰ মাইনাছ ফ'ৰ থ্ৰী টুটি পোৱাৰ মাইনাছ ছেভেন থ্ৰী টুটি পাৱাৰ মাইনাছ ফাইভৰ লখাগো কিমান হ'ব অলপ আগতে কি কৈছিলোঁ যদি ভূমি থাকে তেতিয়াহ'লে হায়েষ্ট পাৱাৰটো আমি লওঁ কিন্তু যেতিয়া পাৱাৰটো আমাৰ কি থাকে ঘাটতো যেতিয়া মাইনাছ থাকে মাইনাছ থাকে মাইনাছ থকাৰ ক্ষেত্ৰত কোনটো আটাইতকৈ বেছি হয় যাৰ মান আটাইতকৈ কম সেইটো তাৰ মান কি হৈ যায় মানে সেইটো আমাৰ আটাইতকৈ ডাঙৰ হৈ যায় সংখ্যাটো কি হৈ যায় ডাঙৰ হৈ যায় কি বুলি কৈছোঁ যাৰ আগত যিটো সংখ্যাৰ আগত মাইনাছ থাকে আৰু যদি মানটো কম হয় সেইটো কি হয় আমাৰ ডাঙৰ সংখ্যা হয় যেনেকৈ ইয়াৰ ক্ষেত্ৰত কম কোনটো আছে দুইটো আমাৰ চবতকৈ কম হয় অৰ্থাৎ মাইনাছ টুটো কি হ'ব ডাঙৰ হ'ব এইবিলাকৰ ক্ষেত্ৰত কোনটো ডাঙৰ হ'ব মাইনাছ টুটো ডাঙৰ হ'ব সেইকাৰণে কি হ'ব আমাৰ লখাগু কি হ'ব থ্ৰী টু ডি পোৱাৰ মাইনাছ টু হ'ব আমাৰ লখাগু আৰু যদি গসাও সুধিলেহেঁতেন তেতিয়াহ'লে কোনটো আমাৰ সৰু আছে সৰু আছে কোনটো যিটো ডাঙৰ সংখ্যাৰ আগত মাইনাছ থাকে সেইটো হৈছে আমাৰ সৰু অৰ্থাৎ এই ছেভেন এইটো আমাৰ ডাঙৰ আছিলে ছেভেনটো আমাৰ ডাঙৰ আছিল ছেভেনৰ আগত মাইনাছ আছে কাৰণে এইটো হ'ব আমাৰ সৰু সংখ্যা অৰ্থাৎ গসাগো কি হ'ব গষাও আমাৰ থ্ৰি টু টি পাৰ মাইনাছ ছেভেন হ'লহেঁতেন এইটো আমাৰ কি হ'লহেঁতেন এই চি এফ আৰু লখাগো কোনটো হ'ব থ্ৰী টু ট্ৰিৰ পৰা মাইনাছ টু অৰ্থাৎ অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰটো আশা কৰিছোঁ আপোনালোকে সকলোৱে বুজি পাই আছে আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব নেক্সট আছে দুটা সংখ্যাৰ লখা গু এল চি এম কিমান দিয়া আছে ছিক্সটি থ্ৰী দিয়া আছে আৰু গা ও গৰিষ্ঠ সাধাৰণ উৎপাদক এইচ চি এফ দিয়া আছে কিমান নাইন দিয়া আছে এটা সংখ্যা টুৱেণ্টি চেভেন হ'লে আনটো সংখ্যা কি হ'ব আমি এটা সূত্ৰ জানো কি দুটা সংখ্যা এ আৰু বিৰ লা গু এল চি এম পূৰণ সংখ্যা দুটাৰ গ খা ও এইচ চি এফ এই দুটা পূৰণ কৰি যিমান পাম সংখ্যা দুটা পূৰণ কৰাৰ লগত কি হয় সমান হয় ইয়াতে আমাৰ সংখ্যা দুটা আমি নাজানো এটাহে দিয়া আছে আনটো নাজানো আমি গতিকে ইয়াতে ল খা গু এল চি এম চাপ'জ আমি নাজানা সংখ্যাটো এ হয় আৰু টুৱেণ্টি চেভেন এটা সংখ্যা টুৱেণ্টি চেভেন দিয়া আছে গষাও এ টো আমি নাজানো আৰু বিৰ মান টুৱেণ্টি চেভেন দিয়া আছে চাপ'জ আৰু সংখ্যা দুটা কি হয় এটাহে দিয়া আছে এটো নাজানো বি দিয়া আছে টুৱেণ্টি চেভেন চাপ'জ এতিয়া লখাবো কিমান আছে সংখ্যা দুটাত ছিক্সটি থ্ৰী দিয়া আছে গষাও কিমান দিয়া আছে নাইন দিয়া আছে এতিয়া আমি কি উলিয়াব লাগে আমি এৰ মানটো উলিয়াব লাগে এৰ মান কিমান হ'ব এ সমান ছিক্সটি থ্ৰী ইনটু নাইন ডিভাইডেড বাই টুৱেণ্টি চেভেন হ'ব এইটো সমাধান কৰিলে আমি কি পাম এৰ মানটো বাং ন তিনি গুণ সাতাইশ তিনিবাৰ যাব তাৰপিছত তিনি আকৌ টুৱেণ্টি ওৱান অপশ্যন চি টো হৈছে শুদ্ধ উত্তৰটো আশা কৰিছো আপোনালোকে সকলোৱে বুজি পাইছে তো এনে ক্ষেত্ৰত ইমান দীঘলকৈ নকৰাকৈ আপোনালোকে ডাইৰেক্ট ৰিজাল্টটো যদি মনত থাকে এইখিনি ৰিজাল্ট আপোনালোকে মনত ৰাখিব লাগিব দুটা সংখ্যা লা গু আৰু গা ও পূৰণ কৰিলে যিমান পাম সংখ্যা দুটা পূৰণ কৰিলে সিমানেই পাম তো তেনে ক্ষেত্ৰত আপোনালোকে কি কৰক এটা সংখ্যা যিহেতু দিয়া আছে সেইকাৰণে লখা গু ছিক্সটি থ্ৰী দিয়া আছে ছিক্সটি থ্ৰী পূৰণ কৰিব কাৰ লগত গষা ওৰ লগত নাইনৰ লগত পূৰণ কৰিব আৰু হৰণ কৰিব কিহেৰে যিটো সংখ্যা দিয়া আছে তাৰে সেইটোৰে হৰণ কৰিব অৰ্থাৎ টুৱেণ্টি ছেভেনেৰে হৰণ কৰি দিয়ক এতিয়া নৱেৰে সাতাইছত তিনিবাৰ আৰু ছিক্সটি থ্ৰিক তিনিৰে হৰণ কৰিলে কিমান পাম টুৱেণ্টি ওৱান পাম অৰ্থাৎ উত্তৰটো হৈছে টুৱেণ্টি ওৱান নেক্সট আছে ওৱান অনুপাত দুই অনুপাত তিনি ওৱান ইজ টু টু ইজ টু থ্ৰী অনুপাতত থকা সংখ্যা তিনিটাৰ গ খাও বাৰ হ'লে সংখ্যা তিনিটা হ'ব আমি সংখ্যা তিনিটা উলিয়াব লাগে এতিয়া চাওক গ খাও এনেকুৱা এটা ডাঙৰ সংখ্যা হয় এনেকুৱা এটা ডাঙৰ সংখ্যা হয় যিটোৰে আমি দিয়া থকা সংখ্যাবিলাকক আমি হৰণ কৰিব পাৰোঁ অৰ্থাৎ ইয়াৰ ক্ষেত্ৰত যিহেতু অনুপাতহে দিয়া আছে অৰ্থাৎ আমি যদি আমি যদি সংখ্যাটো এক্স টু এক্স থ্ৰী এক্স বুলি ধৰি লওঁ তেতিয়াহ'লে এই এক্সৰমান কিমান হ'ব এক্সৰমান হ'ব আমাৰ বাৰ অৰ্থাৎ গষাউটো এনেকুৱা সংখ্যা হয় যিহেৰে আমি এনেকুৱা এটা ডাঙৰ সংখ্যা হয় যিহেৰে আমি প্ৰশ্নত দিয়া কোনবিলাকক সংখ্যাবিলাকক আমি হৰণ কৰিব পাৰিম কিন্তু আমাৰ এই প্ৰশ্নত অনুপাততহে দিয়া আছে অনুপাততহে দিয়া আছে অৰ্থাৎ আমি যদি সহজ ভাষাত কওঁ তেতিয়াহ'লে গষাও এনেকুৱা এটা সংখ্যা হয় যিটো নেকি যিটো নেকি আমাৰ এই তিনিটা ইয়াতে তিনিটা অনুপাত দিয়া আছে তিনিটা সংখ্যাৰ অনুপাত দিয়া আছে অৰ্থাৎ তিনিটা সংখ্যাতে কি আছে বাৰটো সোমাই আছে উৎপাদক হিচাপে আছে অৰ্থাৎ আমাৰ কি হ'ব বাৰ পূৰণ এক হ'ব বাৰ পূৰণ কি হ'ব দুই হ'ব আৰু বাৰ পূৰণ কি হ'ব তিনি হ'ব ইয়াতকৈ আৰু ডাঙৰ সংখ্যা নাই যিটো নেকি মানে এই অনুপাতত থকা সংখ্যাবোৰবিলাকৰ লগত সোমাই আছে এতিয়া কি হ'ব সংখ্যাটো বাৰ বাৰ দুগুণ চৌব্বিশ বাৰ তিনিগুণ ছয়ত্ৰিশ অৰ্থাৎ আমাৰ কি হ'ল সংখ্যা তিনিটা বাৰ চৌবিশ আৰু ছয়ত্ৰিশ বাৰ চৌবিশ আৰু ছয়ত্ৰিশ অপশ্যন ডিত আছে গতিকে অপশ্যন ডিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰটো থ্ৰী অনুপাতত থকা দুটা সংখ্যাৰ গাও এইবাৰতো এইবাৰো কি দিয়া আছে গাও গৰিষ্ঠ সাধাৰণ উৎপাদক দিয়া আছে পোন্ধৰ হ'লে সংখ্যা দুটা যুগ ফল কিমান হ'ব আমাৰ আমি সংখ্যা দুটা যুগ ফল উলিয়াব লাগে প্ৰথমতে আমি সংখ্যা দুটা নিৰ্ণয় কৰি ল'ম যিটো অনুপাত দিয়া থাকে সেই অনুপাতৰ লগত সদায় গঁসাওটো পূৰণ কৰিলে আমি সংখ্যা দুটা পাম অৰ্থাৎ দুইৰ লগত আমি যদি গহাওটো পূৰণ কৰোঁ পোন্ধৰ পূৰণ কৰোঁ আৰু তিনিৰ লগত যদি পোন্ধৰ পূৰণ কৰোঁ তেতিয়া আমি কি পাম সংখ্যা দুটা পাম পোন্ধৰ দুইগুণ ত্ৰিছ আৰু পোন্ধৰ তিনিগুণ পঞ্চল্লিছ সংখ্যা দুটা পালোঁ ত্ৰিছ আৰু পঞ্চল্লিছ এতিয়া দুয়োটা যোগ কৰি দিয়ক যিটো আমাৰ প্ৰশ্নত কি উলিয়াব দিছে যোগ ফলহে উলিয়াব দিছে যোগ ফলহে নিৰ্ণয় কৰিব দিছে সেইকাৰণে আমি দুয়োটা সংখ্যা যোগ কৰি দিম তেতিয়া কিমান হ'ব ছেভেণ্টি ফাইভ যোগ কৰিলে কিমান পাম ছেভেণ্টি ফাইভ পাম যোগ কৰিলে কিমান পাম ছেভেণ্টি ফাইভ পাম অৰ্থাৎ আমাৰ অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰটো আকৌ এবাৰ কৈছোঁ আমাৰ অনুপাত দিয়া আছে যিমান অনু যিমান যি অনুপাতত যি দিয়া থাকিব সেইকেইটা কি কৰক গসাউৰী পূৰণলৈ আমি সংখ্যা দুটা পাম টু ইজ টু থ্ৰী আছে অনুপাতত গতিকে গষাও আছে পোন্ধৰ দুয়োটা পূৰণ কৰি দিয়ক তেতিয়া আমি সংখ্যা দুটা পাম অৰ্থাৎ দুই পূৰণ পোন্ধৰ হ'ল এটা সংখ্যা তিনি পূৰণ পোন্ধৰ হ'ল আনটো সংখ্যা অৰ্থাৎ ত্ৰিছ আৰু পঞ্চল্লিছ প্ৰশ্নত কি নিৰ্ণয় কৰিব দিছে সংখ্যা দুটাৰ যুগ ফল সেইকাৰণে সংখ্যা দুটাৰ যুগ ফল কি হ'ব থাৰ্টি প্লাছ ফৰ্টি ফাইভ ছেভেণ্টি ফাইভ নেক্সট আছে তিনিটা ঘণ্টা ক্ৰমে ছয় আঠ আৰু দহ ছেকেণ্ডৰ অন্তৰালত বাজে তিনিটা একেলগে বাজি উঠাৰ পিছত আৰু কিমান সময়ৰ পিছত একেলগে বাজি উঠিব তিনিটা ঘণ্টা আছে তিনিটা ঘণ্টা কিমান ছেকেণ্ডৰ অন্তৰালত বাজি থাকে ছয় ছেকেণ্ড আঠ ছেকেণ্ড আৰু দহ ছেকেণ্ডৰ অন্তৰালত বাজি থাকে এতিয়া আমি একেলগে বাজিবৰ কাৰণে কোনটো আমি নিৰ্ণয় কৰিব লাগিব একেলগে বাজিবৰ কাৰণে আমি এলচিয়ামটো আমি নিৰ্ণয় কৰিব লাগিব এলচিয়াম যিমান পাম তাৰে সেই সময়ৰ মূৰে মূৰে কি বাজিব তিনিওটা ঘণ্টা একেলগে বাজি থাকিব অৰ্থাৎ ছয় আঠ আৰু দহৰ আমি লহাগু আমি নিৰ্ণয় কৰিব লাগিব গোটেইকেইটা কিহেৰে হৰণ যাব দুইৰে হৰণ যাব দুই তিনি গুণ ছয় দুই চাৰি গুণ আঠ দুই পাঁচ গুণ দহ এতিয়া এই গোটেইকেইটা পূৰণ কৰি দিয়ক তেতিয়া আমি এলচিয়াম পাম তেতিয়া আমি এলচিয়াম পাম কিমান হ'ব দুই পাঁচ গুণ দহ তিনি চাৰিগুণ বাৰ অৰ্থাৎ এশ বিছ হ'ব আমাৰ এশ বিছ ছেকেণ্ড এশ বিছ ছেকেণ্ড হ'ব লখাগুড় এই লখাগুৰ মূৰে মূৰে লখাগুৰ মূৰে মূৰে কি হ'ব আমাৰ ঘণ্টাকেইটা বাজি থাকিব একেলগে বাজি থাকিব এতিয়া এইটো আমাৰ ছেকেণ্ডত আছে কিন্তু আমাৰ প্ৰশ্ন কি আছে মিনিটত আছে সেইটো কাৰণে আমি মিনিটত কনভাৰ্ট কৰি ল'ম মিনিটত কনভাৰ্ট কৰিবৰ কাৰণে আমি কিহেৰে হৰণ কৰিম ষাঠিৰে হৰণ কৰিম দুই মিনিট কিমান হ'ব দুই মিনিট অৰ্থাৎ দুই মিনিটৰ মূৰে মূৰে তিনিওটা ঘণ্টা একে একেলগে বাজি উঠিব অৰ্থাৎ আমাৰ অপশ্যন এটো হ'ব শুদ্ধ উত্তৰটো নেক্সট আছে তিনিটা ঘণ্টা ক্ৰমে ফৰ্টি এইট ছেভেণ্টি টু আৰু ওৱান জিৰ' এইট ছেকেণ্ডৰ অন্তৰালত বাজে আমি অলপ আগতে যিটো প্ৰশ্ন কৰিলোঁ আমাৰ একেই হয় কনচেপ্টটো একেই হয় তিনিওটা একেলগে আঠ ঘণ্টা বিছ মিনিট অৰ্থাৎ আঠ বাজি বিছ মিনিট বজাত বাজি উঠিল আঠ বাজি বিছ মিনিট এই বজাত বাজি উঠিল ইয়াৰে পিছত আৰু কেইবজাত একেলগে বাজি উঠিব আমাৰ এটা টাইম ধৰি দিয়া আছে যে আঠটা বিছত আঠটা বিছত গোটেইকেইটা ঘণ্টা একেলগে বাজিছে এতিয়া এতিয়া কেইটাত আৰু একেলগে বাজিব সেইটো আমি উলিয়াব লাগে অৰ্থাৎ কেইটাত তো সেইটো কাৰণে আমি কি উলিয়াব লাগিব ফৰ্টি এইট ছেভেণ্টি টু আৰু ওৱান জিৰ' এইটৰ আমি লখাগুটো প্ৰথমতে নিৰ্ণয় কৰিব লাগিব আৰু লখাগু যিমান পাম সেই লখাগু লগত এই আঠ ঘণ্টা বিশ মিনিটত অৰ্থাৎ আঠটা বিশক আমি কি কৰিব লাগিব যোগ কৰি দিব লাগিব ফৰ্টি এইট ছেভেণ্টি টু ওৱান জিৰ' এইট এইকেইটাৰ আমি কি উলিয়াব লাগিব লসাগো উলিয়াব লাগিব গোটেইকেইটা বাৰৰে যাব বাৰ চাৰিগুণ আঠচল্লিশ বাৰ ছয় গুণ বাসত্তৰ আৰু বাৰ ন গুণ এশ আঠ এতিয়া কিহেৰে যাব আকৌ আমাৰ তিনিৰে যাব চাৰিটো নাযায় চাৰিটো যেনেকৈ আছে তেনেকৈ বহুৱাই দিম তলত ছয়টো দুই বাৰ যাব আৰু নটো কিমান বাৰ যাব তিনিবাৰ যাব এতিয়া এই দুই আৰু চাৰি দুই আৰু চাৰি লখাগু কি হয় চাৰি হয় সেইকাৰণে আমি এই দুইটো বাদ দিব পাৰিম অৰ্থাৎ আমাৰ লখাগু কি হ'ল লখাগু হ'ল আমাৰ এল চি এম বাৰ পুৰণ তিনি পোৰণ চাৰি পুৰণ তিনি এইকেইটা হৈছে আমাৰ লখাগু এতিয়া বাৰ চাৰিগুণ কি হয় বাৰ চাৰিগুণ হৈছে আঠচল্লিছ আৰু তিনি তিনিগুণ হৈছে ন অৰ্থাৎ আঠচল্লিছ পুৰণ ন কৰিলে আমি কি পাম আমি লখাগুটো পাম আঠ ন গুণ কিমান হয় বাসত্তৰ হয় দুই বহিব সাত থাকিব আৰু চাৰি ন গুণ চাৰি ত্ৰিশ অৰ্থাৎ কিমান হ'ল ফৰ্টি থ্ৰী ফ'ৰ থাৰ্টিটো হৈছে আমাৰ লখাগু ফ'ৰ থাৰ্টিটো কি হয় লখাগু হয় আৰু এইটো কিহত আছে আমাৰ ছেকেণ্ডত আছে ছেকেণ্ডত আছে ফ'ৰ থাৰ্টি টু ছেকেণ্ড ফ'ৰ থাৰ্টি টু ছেকেণ্ডক আমি কি কৰিম মিনিটত কনভাৰ্ট কৰি ল'ম মিনিটত কনভাৰ্ট কৰিব কাৰণে আমি কিহেৰে হৰণ কৰিব লাগিব ষাঠিৰে হৰণ কৰিব লাগিব কিমান বাৰ যাব সাত বাৰ যাব প্ৰথমতে সাত বাৰ যাব প্ৰথমতে ছয় সাত গুণ বিয়াল্লিছ আঠ দিলে এইটো চাওক এই বাওঁভৰে থকা দুটা অংক চাওক প্ৰথমতে তাৰপিছত ছয়টো চাওক ছয়ৰ লগত কি হৰণ কৰিলে কিহেৰে পূৰণ কৰিলে আমি ফৰ্টি থ্ৰীৰ ওচৰা ওচৰি পাম পাৰ হ'ব লাগে গতিকে সাত যদি দিওঁ তেতিয়া আমাৰ বিয়াল্লিছ হয় আৰু যদি আঠ দি দিওঁ আঠচল্লিছ হয় অৰ্থাৎ বেছি হৈ যায় গতিকে আঠবাৰ দিব নোৱাৰোঁ আমি কিমান দিব লাগিব সাত বাৰ দিব লাগিব অৰ্থাৎ কিমান হ'ব ফ'ৰ টুৱেণ্টি হ'ব কিমান হ'ব ফ'ৰ টুৱেণ্টি হ'ব ছয় সাত গুণ বিয়াল্লিছ ষাঠিৰ লগত সাত পুৰণিলৈ কিমান হ'ব চাৰিশ বিছ আছিল কিমান ফ'ৰ থাৰ্টি টু কিমান বাকী থাকিল বাৰ বাকী থাকিল অৰ্থাৎ সাত মিনিট সাত মিনিট বাৰ ছেকেণ্ড হ'ব সাত মিনিট বাৰ ছেকেণ্ড এতিয়া চাওক একেলগে কেইটা বজাত বাজি উঠিছিল আঠ বাজি বিছ মিনিটত একেলগে বাজি উঠিছিল এতিয়া ইয়াৰ লগত আমি কি যোগ দিব লাগিব আমি লখাগুটো যোগ দিব লাগিব লখাগু কিমান পালোঁ আমি সাত মিনিট বাৰ ছেকেণ্ড সাত মিনিট বাৰ ছেকেণ্ড এতিয়া যোগ কৰিলে কিমান হ'ব আমাৰ আঠ বাজি সাতাইছ মিনিট বাৰ ছেকেণ্ড কোনটো শুদ্ধ উত্তৰ হ'ল অপশ্যন এটো হৈছে ইয়াৰে শুদ্ধ উত্তৰটো আশা কৰিছোঁ আপোনালোকে সকলোৱে বুজি পাই আছে নেক্সট আছে পাঁচটা ঘণ্টাক্ৰমে ছয় সাত আঠ ন আৰু বাৰ ছেকেণ্ডৰ অন্তৰালত বাজে কিমান সময়ৰ অন্তৰালত বাজি উঠে এটা ঘণ্টাই ছয় ছেকেণ্ডৰ মূৰে মূৰে বাজে এটা ঘণ্টাই সাত ছেকেণ্ডৰ মূৰে মূৰে বাজে এটা ঘণ্টাই আঠ ছেকেণ্ডৰ মূৰে মূৰে বাজে এটাই ন ছেকেণ্ডৰ মূৰে মূৰে আৰু এটাই বাৰ ছেকেণ্ডৰ মূৰে মূৰে বাজি থাকে পাঁচোটা একেলগে বাজি উঠাৰ পিছত আৰু কিমান সময়ৰ পিছত একেলগে বাজি উঠিব পাঁচোপ্ত ঘণ্টা একেলগে বাজিছে এটা সময়ত আমাৰ সময়টো দিয়া নাই এতিয়া আকৌ কিমান সময়ৰ পিছত পাঁচোপ্ত ঘণ্টা একেলগে বাজিব সেইটো আমি উলিয়াব লাগে তাৰ কাৰণে আমি কি উলিয়াব লাগিব লসাগু ছয় সাত আঠ ন আৰু বাৰ এইকেইটাত আমি কি উলিয়াব লাগিব লসাগু আমি উলিয়াব লাগিব এতিয়া ছয় আৰু বাৰ এইকেইটা লসাগু কি হয় বাৰ হয় যিহেতু বিভাজ্য যায় ছয়েৰে গতিকে ছয়টো কেঞ্চেল যাব এতিয়া গোটেইকেইটা আমাৰ কি হেৰি সলন যাব গোটেইকেইটা নগ'লেও এটলিষ্ট দুটা যাব লাগিব তো আমি ইয়াক চাৰিৰে ডিভাইড কৰোঁ প্ৰথমতে সাতটো নাযায় সাতটো বহুৱাই দিম আঠটো দুইবাৰ যায় নও নাযায় আৰু বাৰটো কিমানবাৰ যাব তিনিবাৰ এতিয়া ন আৰু তিনি এইকেইটাৰ লখাগু কি হয় ন হয় গতিকে তিনিটো আমি কেনচেল কৰিব পাৰিম এতিয়া থাকিল কি কি চাৰি পুৰণ সাত পোৰণ দুই পোৰণ ন এইটো হৈছে আমাৰ লখাগু এতিয়া চাওক এইখিনি কিমান হ'ব চাৰি দুগুণ আঠ আঠ সাত গুণ ছাপন্ন ফিফটি ছিক্স ইন্টু নাইন এতিয়া ফিফটি ছিক্স ইন্টু নাইন কৰি দিয়ক তেতিয়া আমি কি পাম লখাগ পাম ছয় ন গুণ চৌৱন্ন চাৰি থাকিব চাৰি বহিব পাঁচ থাকিব পাঁচ ন গুণ পঞ্চল্লিছ অৰ্থাৎ কিমান হ'ল ফাইভ জিৰ' ফ'ৰ কিমান হ'ল ফাইভ জিৰ' ফ'ৰ এতিয়া এই ফাইভ জিৰ' ফ'ৰটো কি হৈ আছে ছেকেণ্ডত হৈ আছে এতিয়া আমি যিটো ছেকেণ্ডত হৈ আছে কিন্তু অপশ্যন কি আছে আমাৰ মিনিট আছে সেইকাৰণে আমি কি কৰিব লাগিব মিনিটত কনভাৰ্ট কৰি ল'ব লাগিব প্ৰথমতে গতিকে মিনিটত কনভাৰ্ট কৰিবৰ কাৰণে আমি কিহেৰে হৰণ কৰিম ছিক্সটিৰে হৰণ কৰিম কিমানবাৰ যাব আঠবাৰ যাব আঠ ছয়কোণ আঠচল্লিছ এতিয়া মই হৰণ কৰাত দেখুৱাই দিছোঁ এইফালে ফাইভ জিৰ' ফ'ৰক আমি কিহেৰে হৰণ কৰিব লাগে ছিক্সটিৰে হৰণ কৰিব লাগে কিমান বাৰ যাব আঠবাৰ যাব কেনেকৈ গম পাম চাওক এইটো চাওক অংকটো ছয় লগত কি পূৰণ কৰিলে আমি ফিফটি নহ'লে ওচৰা ওচৰি পাম এতিয়া যদি আমি নৌ দিওঁ ছয় নগণ ছৱানো বেছি হয় যে গতিকে আমি দিব নোৱাৰিম গতিকে কি দিব লাগিব আমি আঠ দিব লাগিব আঠ ছয়কেণ্ড কিমান হ'ব আঠচল্লিছ অৰ্থাৎ ফ'ৰ এইট্টি চাৰি দুই অৰ্থাৎ আঠ মিনিট হ'ব আঠ মিনিট আৰু চৌব্বিছটো কি হয় চৌব্বিছটো হৈছে ছেকেণ্ড আঠ মিনিট টুৱেণ্টি ফ'ৰ ছেকেণ্ড আঠ মিনিট টুৱেণ্টি ফ'ৰ ছেকেণ্ড হৈছে আমাৰ শুদ্ধ উত্তৰটো আঠ মিনিট টুৱেণ্টি ফ'ৰ ছেকেণ্ড কোনটো অপশ্যন আছে অপচন এত আছে গতিকে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰটো নেক্সট আছে দুটা সংখ্যা লাগু গাউৰ পঞ্চল্লিছ গুণ এতিয়া গখাউটো এক্স বুলি ধৰি লম ছাপ'জ গখাউটো আমাৰ এক্স হয় লখাগুটো কিমান হয় গাউৰ লাগু আমাৰ গাউৰ ফৰ্টি ফাইভ গুণ পঞ্চল্লিছ গুণ অৰ্থাৎ ফৰ্টি ফাইভ এক্স হ'ব তাৰপিছত কি দিয়া আছে লা গু আৰু গাউৰ যোগফ ফল দিয়া আছে যোগফল কিমান দিয়া আছে এঘাৰশ পঞ্চাছ যোগফল কিমান দি আছে এঘাৰশ পঞ্চাছ অৰ্থাৎ এই দুটা যোগলৈ যিমান পাম তাৰে মানটো কিমান হ'ব তাৰে মানটো হ'ব এঘাৰশ পঞ্চাছ এই দুয়োটা যোগলৈ কিমান পাম ফৰ্টি ছিক্স এক্স এতিয়া এক্সৰ মান কিমান হ'ব এঘাৰশ পঞ্চাছক আমি যদি ফৰ্টি ছিক্সেৰে হৰণ কৰোঁ তেতিয়া আমি পাম টুৱেণ্টি ফাইভ তেতিয়া আমি কিমান পাম টুৱেণ্টি ফাইভ পাম এইফালে হৰণ কৰি দেখুৱাই দিছোঁ প্ৰথমতে দুই বাৰ যাব দুই ছয় গুণ বাৰ এক থাকিল দুই চাৰিগুণ আঠ ন এতিয়া দুইবাৰ যাব বুলি কেনেকৈ গম পালোঁ যদি তিনিবাৰ দিলোঁহেঁতেন যদি ইয়াতে তিনিবাৰ দিলোঁহেঁতেন তিনি চাৰিগুণ কিমান হ'ব বাৰ হ'ব আমাৰ এঘাৰতকৈ বেছি হৈ যাব সেইকাৰণে আমি দুইবাৰ যাব বুলি গম পালোঁ এতিয়া কিমান বাকী থাকিব ইয়াতে থাকিব তিনি ইয়াতে থাকিব দুই অৰ্থাৎ টু থাৰ্টি হ'ল এতিয়া চাওক আমাৰ কিমানবাৰ যোৱাৰ সম্ভাৱনা আছে আমাৰ পাঁচবাৰ যোৱাৰ সম্ভাৱনা আছে কেনেকৈ গম পালোঁ এতিয়া চাওক পাঁচৰ লগত ছয় পূৰণ কৰিলে আমাৰ এককৰ স্থানটো শূন্য আহিব যদি ছয়ৰ লগত আৰু কি পোৱা গ'লে আমি এককৰ স্থানত শূন্য পাম ছয়ৰ লগত আমি দহ নহ'লে পাঁচ বেলেগত নাহে যিহেতু আমাৰ দহ ওপৰত হ'বই নোৱাৰে পাঁচ হ'ব লাগিব তাৰমানে গতিকে আমি এটা পচিবিলিটি এনচাৰ উলিয়াব পাৰোঁ তেনেকৈ গতিকে পাঁচ ছয়খন ত্ৰিছ এককৰ স্থানটো আমাৰ মিলি যাব তিনি থাকিল পাঁচ চাৰিখন বিছ তিনিৰ লগত কিমান হ'ব টুৱেণ্টি থ্ৰী অৰ্থাৎ কিমান হ'ল টুৱেণ্টি ফাইভ আমি এক্সৰমান কিমান পালোঁ টুৱেণ্টি ফাইভ পালোঁ এতিয়া এক্সটো কি ধৰিছিলোঁ আমি ঘসাও ধৰিছিলোঁ এক্স টু অৰ্থাৎ গষাও কিমান হ'ল আমাৰ টুৱেণ্টি ফাইভ হ'ল গষাও কিমান হ'ল এইচ চি এফ কিমান হ'ল এইচ চি এফ হ'ল আমাৰ টুৱেণ্টি ফাইভ এতিয়া এল চি এম কিমান হ'ব এল চি এম কিমান হ'ব টুৱেণ্টি ফাইভ ইন্টু ফৰ্টি ফাইভ আমাৰ ফৰ্টি ফাইভ এক্স আছে সেইকাৰণে টুৱেণ্টি ফাইভ ইন্টু ফৰ্টি ফাইভ হ'ল এতিয়া আনটো সংখ্যা দিয়া আছে এটা সংখ্যা দিয়া আছে এটা সংখ্যা দিয়া আছে আনটো সংখ্যা উলিয়াব লাগে এটা সংখ্যা ওৱান টুৱেণ্টি ফাইভ দিয়া আছে এতিয়া এই প্ৰথমতে যে আপোনালোকলৈ এটা ফৰ্মুলা শ্বেয়াৰ কৰিছিলোঁ সেইটো আমি এপ্লাই কৰিম কোনটো ফৰ্মুলা এইচ চি এফ ইনু এল চি এম তাৰপিছত কি হয় এটা পুৰণফুল হৈছে আমাৰ লখাগ এইটো হৈছে গখাও টুৱেণ্টি ফাইভটো কি হয় টুৱেণ্টি ফাইভটো হৈছে আমাৰ গখাও এই আমাৰ এইচ চি এফ ইণ্টু টুৱেণ্টি ফাইভ ইনটু ফৰ্টি ফাইভটো কি হয় এল চি এম হয় আমি পূৰণ কৰিলো পূৰণ কৰি কি হেৰি হৰণ কৰিব লাগে যিটো সংখ্যা দিয়া হৈছে সেই সংখ্যাৰে হৰণ কৰিব লাগে অৰ্থাৎ ওৱান টুৱেণ্টি ফাইভেৰে আমি হৰণ কৰিব লাগিব পঁচিছ পাঁচগুণ কি হয় এশ পঁচিছ হয় আকৌ এই পাঁচে এই টুৱেণ্টি ফাইভক কাটিব কিমানবাৰ পাঁচবাৰ কাটিব অৰ্থাৎ আমাৰ থাকিল কিমান ফাইভ ইন্টু ফৰ্টি ফাইভ হৈছে আমাৰ উত্তৰটো আনটো সংখ্যা হ'ব ফাইভ ইনটো ফৰ্টি ফাইভ পাঁচ পাঁচগুণ পঁচিছ দুই থাকিব পাঁচ চাৰিগুণ বিছ দুই লগত কিমান হ'ব বাইছ অৰ্থাৎ দুইশ পঁচিছ হৈছে আমাৰ উত্তৰটো দুইশ পঁচিছ অপশ্যন এত আছে গতিকে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰটো অপশ্যন এ টো হৈছে শুদ্ধ উত্তৰটো আকৌ এবাৰ বুজাই দিছো ইয়াতে দুটা সংখ্যাৰ লখা গুটো গষাউতকৈ কিমান গুণ বুলি কৈ থৈ দিছে পঞ্চল্লিছ গুণ বুলি কৈ থৈ দিছে গষাও যদি এক্স বুলি ধৰো লখাবোৰ কিমান হ'ব ফৰ্টি ফাইভ এক্স যিহেতু পঞ্চল্লিছ গুণ হয় আকৌ আমি কি বুলি জানো আমি জানো যে লখা গু পূৰণ গষাও সমান কি হয় সংখ্যা দুটা পূৰণ ফল হয় এইটো আমি এই যিটো কনচেপ্ট হয় এই কনচেপ্টটো ইয়াতে আমি ব্যৱহাৰ কৰিছোঁ প্ৰশ্ন আৰু কি দিয়া আছিল লখাগু আৰু গুৰ যোগ ফল দিয়া এঘাৰশ পঞ্চাশ পঞ্চাছ দিয়া আছে ইয়াৰ পৰা আমি কি পালো গুটো পালো তাৰপিছত লখাগুটো গাও আৰু লখাগু দুটা পূৰণ কৰি কিনে কিহেৰে হৰণ কৰিছো এশ পঁচিশেৰে হৰণ কৰিছো দিয়া সংখ্যাৰে হৰণ কৰিছো আৰু তেনেকে আমি কোনটো পাইছো আনটো সংখ্যা পাইছো আনটো সংখ্যা কিমান পালো দুইশ পঁচিছ আমাৰ আজিৰ এই ভিডিঅ'ৰ অন্তিম প্ৰশ্নটো হৈছে তিনিটা ঘণ্টাক্ৰমে চাৰি ছয় আৰু আঠ ছেকেণ্ডৰ অন্তৰলত বাজে অৰ্থাৎ এটা ঘণ্টা চাৰি ছেকেণ্ডৰ মূৰে মূৰে বাজি উঠে আনটো ঘণ্টা ছয় ছেকেণ্ডৰ মূৰে মূৰে আৰু তৃতীয়টো ঘণ্টা আঠ ছেকেণ্ডৰ মূৰে মূৰে বাজি উঠে তিনিওটা একেলগে এঘাৰ বজাত বাজি উঠাৰ পিছত আৰু কেইবজাত একেলগে বাজিব এঘাৰ বজাত তিনিওটা ঘণ্টা একেলগে বাজিছিল এতিয়া আমি উলিয়াব লাগে যে আৰু কেইটাত কেইটাত তিনিওটা ঘণ্টা একেলগে বাজিব গতিকে ইয়াৰে ক্ষেত্ৰত আমি কি কৰোঁ সদায় লখাগুটো নিৰ্ণয় কৰোঁ অৰ্থাৎ আমি কি উলিয়াব লাগিব চাৰি ছয় আৰু আঠৰ লখাগু উলিয়াব লাগিব চাৰি আৰু আঠৰ লখাগু কি হয় আঠ হয় গতিকে চাৰিটো কেঞ্চেল যাব এতিয়া আমি লখাগু কিহৰ কিহৰ উলিয়াব লাগিব ছয় আৰু আঠৰ আমি লখাগুটো নিৰ্ণয় কৰিব লাগে এইটো আমাৰ যাব দুয়েৰে ছয়টো তিনিবাৰ যাব আৰু আঠটো চাৰিবাৰ যাব গোটেইকেইটা পুৰংকো যিমান পাম এইকেইটা পুৰণ কৰি আমি লখাগুটো পাম এলচিয়াম পাম দুই তিনি গুণ ছয় ছয় চাৰিগুণ কি হয় চৌবিছ টুৱেণ্টি ফ'ৰ হৈছে আমাৰ লখাগু টুৱেণ্টি ফ'ৰ ছেকেণ্ড টুৱেণ্টি ফ'ৰ ছেকেণ্ড কেইবাজিত আমাৰ ঘণ্টাটো একেলগে বাজি উঠিছিল তিনিওটা ঘণ্টা এঘাৰ বজাত এঘাৰ বজাৰ আমাৰ তিনিওটা ঘণ্টা একেলগে বাজি উঠিছিল এতিয়া এই এঘাৰ বজাৰ লগত আমি কি যোগ কৰি দিম লখাগুটো যোগ কৰি দিম অৰ্থাৎ আমাৰ কিমান হ'ব এঘাৰ বাজি এঘাৰ বাজি যিটো আমাৰ এইটো ছেকেণ্ড হয় সেইকাৰণে আমি কি কৰিম এঘাৰ বাজি টুৱেণ্টি ফ'ৰ ছেকেণ্ড এঘাৰ বাজি টুৱেণ্টি ফ'ৰ ছেকেণ্ডটো হ'ব আমাৰ শুদ্ধ উত্তৰটো কোনটোত আছে আমাৰ অপশ্যন এত আছে এঘাৰ বাজি টুৱেণ্টি ফ'ৰ ছেকেণ্ড গতিকে অপশ্যন এটো হ'ব ইয়াৰে শুদ্ধ উত্তৰটো আশা কৰিছোঁ আপোনালোকে সকলোৱে বুজি পাইছে আজিৰ ভিডিঅ'টো আমি ইমানতে সমাপ্ত কৰিম ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ